Good morning guys, more YouTube channel air blogলৈ স্বাগতম জনাইছো। আজি আমি পথাৰলৈ গৈ আছো। আজি মানে অসমীয়া আমাৰ ইফালে কয় হাউৰি বুলি কয়। আজি আমি হাউৰি পাতিছো। আজি হাউৰি কাৰণে আমি পথাৰলৈ গৈ আছো। এই আপোনালোকে দেখি আছে কেনে ঠিকে আছে না? কিবা তামোল পাণ খাবি না ৰাই সকল? এই আমি পথাৰ আহি পালো এতিয়া। এইটো আমাৰ ভাগিন। কি অমৃতা, কি খবৰ? ইয়া হাতিয়াৰ, ধান কটাৰ কাৰণে হাতিয়াৰ আনিছো, কাঁচি বুলি কয়। আৰু এয়া আপোনালোকে দেখিছে তামোল, চূণ, পাণ, লগে দেখি আছে জহা ধান কাটি আছে। Sinmoy, ini. এই আপোনালোকে দেখি আছে হাউৰিত আমাৰ ধান কটা। ফিনি কেনেকুৱা? চিন্ময়, কিবা ফিলিং? हेलो गाइस, आमी आमार याते
ধান কটা শেষ হ'ব আৰু ধান কটা শেষ হৈ আমি আৰু এখন ঠাইত যাম চাহ বিৰতি কৰি বেলেগ ঠাইত যাম এতিয়া চাহ বিৰতি টাইম বৰ্তমান বহুত দেখিছে ব্ৰেড যি গতিকে এয়া চাওক আপোনালোকে এয়া আমাৰ ব্ৰেড খাই আছে এয়া কেনে হৈছে টেষ্টি না হৈছে দে ঠিক আছে আমি এতিয়া ধান কাটিবলৈ গৈ আছে আৰু আগত কেইজনমান আমাৰ গাঁৱৰ জ্যেষ্ঠ ব্যক্তি গৈছে সেয়া এতিয়া আমি গৈ আছোঁ ধান কাটিবলৈ চিন্ময় কেনে আৰম্ভ কৰা নাই চিন্ময় আৰম্ভ কৰিম বুলি ভাবি আছো এই দেখি আছে আৰম্ভ কৰিছে এতিয়া ধান কাটিবলৈ এইবিলাক দেখি আছে আপোনালোকে দেখি আছে আপোনালোকে ধান আৰম্ভ কৰিছে কাটিবলৈ এতিয়া আমাৰ তামোল পাণৰ বিৰতি দোকানত যাব লাগিছিল হ'ব দে সুদা ভাত খাম ভাত খাম দে বুলি এতিয়া আমাৰ তামোল পাণৰ বিৰতি দেখি আছে আপোনালোকে এইজন হল ডুম ফাৰ্ষ্ট এই মানে প্ৰচাৰ কৰি আপোনালোকে দেখি আছে ধান কটাৰ দৃশ্য আপোনালোকে দেখি আছে ধান কটাৰ দৃশ্য মোৰ
লাষ্ট মুহূৰ্ত শেষ হৈছে আৰু আমাৰ ধান কটা লাষ্ট মুহূৰ্তত আপোনালোকে দেখি আছে লাষ্ট মুহূৰ্ত দেখি আছে আজি আমাৰ ধান কটা সামৰি আছিলে আমাৰ শেষ মুহূৰ্ত হৈ গ'ল ধান কটা আপোনালোকে দেখি আছে এনেকুৱা লাগছে তাৰমানে ইমান ধুনীয়া মানে হাউৰি আমাৰ এই মানে এইখিনিত ধান চান কাটি ইমান ভাল লাগছে বহুত ভাল লাগছে আৰু ৰাইজেও বহুত ফূৰ্তি কৰিছে এতিয়া হাউৰি দিছে তাৰমানে ধান চান কাটিছে ভাল লাগছে ফূৰ্তি কৰিছে মাজেদি তাৰমানে মানুহখিনি ধুনীয়া এটা হেৰিত চলি আছে আৰু পৰিৱেশত ধুনীয়া। হেল্ল' গাইজ আজি ভিডিঅ'টো কেনে লাগিছে দেখি যদি ভাল লাগিছে আপোনালোকে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু শেষত ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ আহিছোঁ বাই বাই বজাৰগিলা ভালকৈ নবহালি মইতো নাজানো ভাই কিবা কৰি বজা দেই সেইটো ক'ত গেল বজাৰ দিব নাজানো